নমস্কাৰ জনাইছো মোৰ অন্য এটি ভিডিঅ' লৈ আশা কৰো ভিডিঅ'টো চাই ভাল পাব আৰু হেকলৈকে চাব দেই আজি ভিডিঅ'ৰ বিষয়বস্তু হৈছে এনাই মানে পৰিলে মানে বহুতে মেজৰ অসুখ আৰু হে এনাই মানে ৰখিবলৈ বুলি ওলাইছো আজি কেইবাদিনো হ'ল পৰা আৰু মেডিকেলত ভৰ্তি হৈ আছে হে ডিব্ৰুগড়লৈ বুলি ওলাইছো এই লাহোৱালত ৰখি মানে ভিডিঅ'টো আৰম্ভ কৰি দিছো মানুহজন গ'ল এডোখৰ আহি বুলি অকমান টোপনি লাগিছে হে চাহ অকমান খাবলৈ গৈছে মও তাৰপা ভিডিঅ'টো বোলো আৰম্ভ কৰি দিও হে এনাই পৰিলে বহুতে মেজৰ তাৰ পাছত অন্য ভিডিঅ'ত দেখিছে গদাক মানে বদলি দিবগৈ লাগে গদাও আজি 2-3 দিন হ'ল ৰখি আছিলেগৈ এনাই আজি এতিয়া আমাৰ পাল পৰিছে এখেতৰ আৰু মোৰ এখেতো নাই চাহ খাব গৈছে হে ডিব্ৰুগড়লৈ বুলি ওলাইছো ভাদৈ পাইছিলটো ডিব্ৰুগড় তাৰ পিছত মানে কি এনাই কেনেকুৱা ধৰণৰ হৈ আছে আৰু ক'ত ভৰ্তি হৈ আছে দেখুৱাই বাৰু থাকিম লগতে আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিলেও গম পাই গৈ থাকিব হে আশা কৰো ভিডিঅ'টো শেষলৈকে চাব তাৰ পিছত আশীৰ্বাদ কৰিব সোনকালে এনাই যেন ভাল হৈ আহে সুস্থ হৈ আহে দেখুৱাই থাকিম আৰু কথা পাতিবলৈ চেষ্টা মানে কৰিম ভিডিঅ'ৰ যোগেদি এনাইৰ লগত আৰু হে শেষলৈকে ভিডিঅ'টো চাব আৰু প্লিজ নতুনকৈ চোৱাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগবাঢ়ি যোৱাত আৰু মানে আগবাঢ়ি যোৱাত সহায় হয় সেইবাবে আৰু মানে কি আপোনালোকে সহায় নকৰিলো আৰু কোনে কৰিব কওকচোন হে আশা কৰিছো শেষলৈকে চাব দেই তেতিয়া আইতাৰ ওচৰত আহি পালোহি এয়া আইতা এনাই দুইটাই কওঁ আমি আই বুলিও কয় এনাই বুলিও কয় এয়া আই হেল্ল' কৈ দে হেল্ল' নেনা আমাৰ নেনাই খুব চাবলৈ মন গৈ আছিলে ফটোকপি তুলিলে ফটো তুলি মানে ফটো তোলাৰ বুদ্ধিৰে মানে ভিডিঅ'খন কৰিছো আৰু অলপ ভাল পাইছে মানে এয়া অলপ বহিব পাৰিছে অকণমান দেখুৱাই দিয়া এয়া কালি পৰহিবা মানে কি বহিব পৰা নাছিলে তাৰপিছত এতিয়া অকণমান ৰঙা চাহ খুৱাই দিলোঁ মানে বহুতে ভাল পালে কেঁহা চাহ তাৰপিছত চুলিখিনি অলপ ফনিয়াই ধুনীয়াকৈ একচিকৈ ফনিয়াই দিলোঁ ভাবিছোঁ এতিয়া এইকেইটাইও বেনিকেটি মানে শুই থাকেতো এইকেইটা ঝুট লাগে আৰু তাৰপিছত এনেকৈ এই ব্ৰহ্মপুত্ৰৰ মানে মেডিকেলত ভৰ্তি কৰোৱা হৈছে আৰু নাৰ্ছিং হোমত এয়া দেখিছে এয়া হৈছে আমাৰ এনাই সোনকালে আৰোগ্য হওক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ হেল্ল' হাই বুলি কৈ দিয়া পেচেণ্টটো চাই আছোৱে আৰু মানে চোৱাৰ মাজে মাজে আৰু কি কৰোঁ আৰু দুইটাই মতা মাইকী এইফালে টিভি চলাবলৈ বিচাৰি ফুৰিছে ৰিম'ট চিমত টিভিটো ক'ত দিছে কৈছোঁ ক'ত বিচনাখন আছে এইফালে এখন আছে এইফালে মানে এনেক ভাত পানী খুৱাই দিলোঁ গৰমে ভাতকেইটা খুৱাই দিলোঁ প্ৰায় এতিয়া 6:30-7মান বাজিছে নেকি মই আৰু কি কৰোঁ আৰু ইমান সোনকালেতো ভাতো খাব নোৱাৰি সেইকাৰণে ধৰক মজা আছে ঝাল চানা খাই আছোঁ দেখিছে টেঙা চেঙা কাটি লৈছোঁ এই আছে মানে কি খাওঁ কি নাখাওঁ লাগিলে চানাটোৱে মোৰ কাৰণে বেষ্ট আৰু দৰৱ খুৱাব দি থৈ গৈছিলে 3টা দৰৱ এটা খোৱালোঁ এতিয়া নেক্সটটো খুৱাই দিছোঁ আৰু অলপ সময় পিছত মানে খুৱাব দিছিলে আৰু ভাত খোৱাৰ পিছত এইটো নহয় 3টা খুৱাব দিছোঁ এটা খালা নহয় এতিয়া আৰু এটা খাই যোৱা মানে আইতা টোপনি নাই ধৰা কি কৰো কি নকৰো নাম গাই আছিলে তাৰ মাজতে বোলো আপোনালোকক ভিডিঅ' কৰিও শুনোৱাই দিওঁ দেই ঐ গোৱা ধুনীয়াকৈ হৰিনাম এতিয়া গোৱা কি গাইছিলে এতিয়া শংকৰদেউ তোমাৰ কিনো তোমাৰ লীলা কত ৰাতি ভকতক নামেৰে মহিলা ৰবে ৰাতি নামে গতি নামে সম্পত্তি হৰি নামে বিনে ৰাহিকে গতি লীলা কত ৰাতি ভকতক নামেৰে মহিলা কাহ ধৰি আছে আই মানে সেইকাৰণে আৰু মানে মাত খাওঁ ভালকৈ ফুটি ওলোৱা নাই আৰু কাহি আছে মানে মাজে সময়ে সেই হৰিনাম গাই আছে আৰু মই ভাবিলোঁ ভিডিঅ' ক্লিপ এটা কিয়নো আপোনালোকক লগাই নিদিওঁ সেয়ে আৰু লগাই দিছোঁ আৰু স্মৃতি হিচাপেও থাকিব ভিডিঅ'ৰ যোগেদি কোচকোচাই আছে 9টা বাজিলে এতিয়ালৈকে টোপনি ধৰা নাই মায়ে মাতি প্ৰায় 9টা নহয় 9:30 10টা বাজিবৰ হ'ল এয়া মানুহজনে ৰুমালী ৰুটি হেনো বোলে দেই এখন চক ৰুমালী ৰুটি আনিলেগৈ মোক কৈছে আৰু বহুত দূৰৰ পৰা আনিবলগীয়া হ'ল ৰুমালী ৰুটি
তাৰপিছত মোৰ ভাত খাব মন যোৱা নাই মই ৰুটিকে লৈ আহিবা বুলি কৈছিলোঁ আৰু তাৰপিছত এয়া চাওক চিকেন লেগ পিচ লৈ আহিছে তাৰপিছত এইখিনি হৈছে কি জানো খুলিলেহে গম পাম আৰু দেই এইফালে খুলিছে তাৰপিছত আৰু আছে এইফালে পলিথিনৰ চব্জি ইয়াকে খাই বৈ আৰু শুই থাকোঁ বুলি ভাবিছোঁ আৰু আজি ভিডিঅ' ইমানেই হ'ব আৰু খাই লোৱাখিনিনো কি খাম এয়া আৰু চিকেন লেগ পিচৰ লগত ৰুমালী ৰুটি আজি প্ৰথম খাম নেকি মই সেই খাই চাওঁ তেনেহ'লে ৰাতিপুৱা লগ পাম আৰু দেই ডিব্ৰুগড়ৰ পৰা সকলোকে গুড মৰ্ণিং জনাইছোঁ দেই মেডিকেলৰ পৰা আৰু তাৰপিছত এয়া আইতা শুইছে দৰৱ পাতি খুৱাই দিলোঁ চাহো খুৱাই দিলোঁ তাৰপিছত গাখীৰ অকণমান খুৱাই দিলোঁ অলপ মানে কি মুখ চুখবিলাক মুচি মেলি সকলোখিনি কৰি মেলি এতিয়া আকৌ অকণমান হৈছে প্ৰায় 8:30মান বাজিছে ময়ো মুখ হাত ধুই গা পা ধুই সেয়া আৰু লাল চাহ অকণমান লৈছোঁ খাবলৈ সেয়া দেখিছে তাৰপিছত চিপছৰ লগত যোৱাকালি সিমানে ভিডিঅ' কৰিব পাৰিলোঁ সেয়া আৰু মানে আইতাৰ লগত অকণমান সময় কটাইছোঁ যিহে নেকি আইতাৰ বয়স হ'ল সেইবাবে আৰু গম পাইছে আৰু আপোনালোকে ভিডিঅ'টো ইমানেই আছিলে চাই কেনেকুৱা পালে জনাব তাৰপিছত মানে কি লাইক এটি কৰিব আৰু আজিলৈ ইমানেই তেনেহ'লে নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই